উঠিছো বাতৰি মাছলৈ। ৰাজ্যৰ তিনি জিলা আৰু এটা মহকুমাত আজি পঞ্চম দিনৰ বাবে অব্যাহত আছে লকডাউন। মৰিগাঁও, গোৱালপাৰা, বিশ্বনাথ জিলাৰ লগতে বোকাখাট মহকুমাত লকডাউন অব্যাহত আছে। ইয়াৰ উপৰিও 247টা হটস্পটক এসপ্তাহৰ বাবে সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। লকডাউনৰ ফলত বন্ধ হৈ আছে যান বাহনকে আদি কৰি ব্যৱসায়িক প্ৰতিষ্ঠান। অৱশ্যে সন্ধিয়া 5 বজালৈ খোলা থাকিব গেলামালৰ দোকানৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ সেৱা। ফলে সমগ্ৰ ৰাজ্যতে অনিৰ্দিষ্টকাললৈ বন্ধ হৈ আছে আন্তঃজিলা যাতায়াত। আৰু গোৱালপাৰ পৰা উঠি জনাব ৰিংকুত আছে। ৰিংকু, আপোনাৰ পৰা জানিব বিচাৰিছো, আজি যিটো পঞ্চমটো দিন লকডাউনৰ, গতিকে গোৱালপাৰা বা তাৰ আশে পাশে যিসমূহ অঞ্চল আছে লকডাউনৰ কেনে পৰিৱেশ, আৰু এই লকডাউনৰ ফলত যিহেতু পঞ্চম দিনৰ অব্যাহত আছে, গতিকে গোৱালপাৰাত এই আক্ৰান্তৰ হাৰ কিমান হ্ৰাস পোৱা পৰিলক্ষিত হৈছে, কি পৰিৱেশ এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিম। হয় রশ্মিতা, কব লাগিব যে সরকারে ঘোষণা করা যে নতুন এসওপি, এসওপির আজি পঞ্চমটো দিন, আর পঞ্চমটো দিনত গোৱালপাৰাত দেখা গৈছে নিমাওমা পরিবেশ। কিয়নো গোৱালপাৰাত রেড জোন হিসেবে ঘোষণা করেছে, গোৱালপাৰাত 24 ঘণ্টাই দেখা গৈছে যে সান্ধ্য আইন চলি আছে, আরক্ষী প্রশাসন বা সিআরপিএফ বাহিনী কিন্তু সম্পূর্ণরূপে হস্তময় আছে। যখন লোকে সান্ধ্য আইন অমান্য করে পেলায় রাজপথ উলাই আছে, সেই লোকসল আরক্ষীয়ে যে আইনী যে ব্যবস্থা, আইনী ব্যবস্থা লওয়া বলে জানিব পৰা গৈছে। অকল ইমার্জেন্সি সেবার লগত জড়িত লোকসকলকে যে রাজপথ দেখিবলৈ পোৱা গৈছে। আর গোৱালপাৰা চহৰবাসীর বাবে কিছু ভাল ভাল বুলি কব লাগিব, কিয়নো যে আজি 3-4 দিনতকৈ যি কোভিড-19 যে হার কিছু পরিমাণে কমিছে, আর এতিয়ালৈকে গোৱালপাৰাত প্রায় 540 জন লোক কোভিড-19 পজিটিভ হয়ে পেলায় গোৱালপাৰা চিকিৎসালয়ত চিকিৎসাধীন হয়ে আছে। মই পুনৰ কৈছো, গোৱালপাৰা চহৰবাসীর বাবে এটা ভাল খবর বলে কব লাগিব। এই 3-4 দিনের যে পজিটিভের হার কিছু পরিমাণে হ্রাস পাওয়া বলে কব লাগিব। বিশ্ব ক্যামেরার ফটো থৈ দেখুৱাব এক নিমামা পরিবেশ বলে কব লাগিব। আরক্ষী প্রশাসন বা সিআরপিএফ বাহিনী ইতিমধ্যে সম্পূর্ণরূপে হস্তম হয়ে আছে। পুনৰ লোকে যে রাজপথ অনাই বনাই ঘুরি ফুরি নোৱাৰে, আৰু দেখা গৈছে যে ইমাৰ্জেঞ্চি সেৱা, সেই ইমাৰ্জেঞ্চি সেৱাৰ লোকসকলে ইতিমধ্যে ৰাজপথ লোৱা দেখা দেখিবলৈ পোৱা গৈছে। আৰু যি গ্লামাল দোকান, এই গ্লামাল দোকানৰ বাহিৰে আৰু ফল মূলৰ দোকানৰ বাহিৰে কিন্তু বাকী দোকান সম্পূৰ্ণৰূপে বন্ধ হৈ আছে। আৰু মূল লগত কিছু আৰক্ষীৰ লগ আছে, তেখেতক পোনে পোনে জানিব বিচাৰিম, তাৰ আমি আপোনাৰ কাষত বিচাৰিছোঁ, গোৱালপাৰা পৰিস্থিতি কেনেকুৱা, যিহেতু দেখা গৈছে অকণমান কমিছে গোৱালপাৰা পৰিস্থিতিটো, অলপ কমিছে যিটো কৰোণা পৰিস্থিতিৰ কাৰণে গোৱালপাৰাত জিলাটো ৰেড জোন ঘোষণা হৈছিল, আৰু সেই অনুপাতে হাণ্ডায়ন জাৰি কৰিছিল, আৰু হাণ্ডায়নত মানুহখিনি যথেষ্ট মানিছে, যথেষ্টই কৰিছে, আৰু যদিও 2 এজন ওলাই আছে, সেইটো আমি আইনগত হিচাপে ধৰি থানাত ৰাখিছোঁ, ই কৰিছোঁ, আৰু যিখিনি ইমাৰ্জেঞ্চি মানুহখিনি সেইখিনি মানুহ আপ ডাউন কৰিব দিয়া হৈছে। নিশ্চয়কৈ ক'ব লাগিব ৰশ্মিতা, আমি দৃশ্য দেখুৱাই আছোঁ এক নিমাওমা পৰিৱেশ বুলি ক'ব লাগিব। কিয়নো ৰাজ্যত কিছু পৰিমাণে কোভিড পজিটিভ হাৰ কমিছিল, যদিও গোৱালপাৰাত প্ৰতিদিনে বৃদ্ধি হ'বলৈ ধৰিছিল যে কোভিড পজিটিভৰ ৰোগীৰ সংখ্যা, তাৰ বাবে দেখা গৈছে চৰকাৰে ৰেড জোন হিচাপে ঘোষণা কৰিছিল গোৱালপাৰা, আৰু দেখা গৈছে এতিয়া কিছু পৰিমাণে গোৱালপাৰাৰ কোভিড পৰিস্থিতি হ্ৰাস পাইছে, তাৰ বাবে দেখা গৈছে চিন্তাৰ পৰা কিছু সকাহ ল'ব পৰা গৈছে। কিয়নো গোৱালপাৰাত দেখা গৈছে আৰক্ষী প্ৰশাসনৰ কিন্তু সম্পূৰ্ণৰূপে সষ্টম হৈ আছে, আৰু স্বাস্থ্য বিভাগৰ দেখা গৈছে ঠায়ে ঠায়ে যে কোভিড টেষ্ট চেণ্টাৰ ইতিমধ্যে বহা পৰিলক্ষিত হৈছে, আৰু গোৱালপাৰাত যিসকল ইমাৰ্জেঞ্চি সেৱাৰ লগত জড়িত সেই লোকসকলকে ৰাজপথত দেখিবলৈ পোৱা গৈছে। আমি গোৱালপাৰাৰ নতুন বজাৰৰ দৃশ্য দেখুৱাইছে নিমাওমা পৰিৱেশ বুলি ক'ব লাগিব। তাৰপিছতে মই পুনৰ কৈছোঁ যে গোৱালপাৰা চহৰবাসীৰ বাবে কিছু ভাল খবৰ বুলি ক'ব লাগিব। আজি 3-4 দিনতকৈ কিছু কোভিড-19 পজিটিভৰ হাৰ কিছু কমা পৰিলক্ষিত হৈছে। হয় ৰশ্মিতা, নিশ্চয় ৰিংকু, ধন্যবাদ জনাইছোঁ আপোনালৈ। গোৱালপাৰাৰ পৰা পৰিৱেশ ৰিংকুৱে জনালে, আৰু ইতিমধ্যেই এটা ভাল খবৰ গোৱালপাৰাবাসী ৰাইজৰ বাবে, যিটো বিগত 3টা দিনত কৰোণা আক্ৰান্তৰ হাৰ কিছু পৰিমাণে হ্ৰাস পাইছে গোৱালপাৰাত, সকলোৱে কোভিড বিধি মানি চলা পৰিলক্ষিত হৈছে এই লকডাউনৰ সময়ছোৱাত।